প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতা সুইচাইড নোট। মা, কিয় লিখি আছো সুধিবলৈ হয়তো সুযোগ নাপাবা। পাপা, কিয় লিখি আছো কোনো দিনে সুধিব নোৱাৰিবা। মই জন্মাৰ দিনাখনো তুমি আটাইতকৈ কষ্ট পাইছিলা, তথাপি তুমি হাঁহিছিলা মা। নাৰ্ছিং হোমৰ বেডত যেতিয়া পাপাই তোমাৰ চুলিত আঙুলি বুলাইছিল, তুমি কৈছিলা আমাৰ প্ৰেমৰ এয়া শ্ৰেষ্ঠ উপহাৰ। মা, তুমি মোৰ বাবে সৰু সৰু চোলা চিলাইছিলা, কাণ ঢকা টুপি বনাইছিলা, ঊলৰ সৰু চুৱেটাৰ গুঠিছিলা, যাতে মোক পৰিব নোৱাৰে শীতে, যাতে লৰাব নোৱাৰে বতাহে, কোনেও কোনো কালে যাতে তোমাৰ পৰা মোক কাঢ়ি নিব নোৱাৰে। তুমি বুকুৰ মাজত তেনেদৰে সযতনে ৰাখিছিলা বান্ধি মোক মা। আনকি পাপাৰ প্ৰেমৰ প্ৰতিও তুমি লাহে লাহে হৈ উঠিছিলা অনাগ্ৰহী। মোৰ বাবে তোমাৰ প্ৰেমিকজনে মানি লৈছিল সেই দূৰত্ব, যাৰ অবিহনে জীয়াই নাথাকিবা বুলি এসময়ত ভাবিছিলা। মোৰ আগমনে তেওঁক দূৰলৈ ঠেলিছিল তোমাৰ পৰা। পাপা, অ' মোৰ পাপা, পুতলাবোৰ কিনি আনিছিলা তুমি বজাৰৰ পৰা। সৰু সৰু মটৰ, ৰেলগাড়ী, বল, ক্ৰিকেটৰ বেট আৰু পেপা। আনিছিলা হৰলিক্স, কৰ্ণফ্লাৱাৰ, চটিহীৰা। তোমালোকৰ হৃদয়ৰ তাপত মই ভাৰি আহিছিলোঁ পূৰ্ণ চন্দ্ৰ পূৰ্ণিমাৰ। তুমি মজিয়াত হাতী হৈছিলা, মই পিঠিত উঠিছিলোঁ। তুমি ঘোঁৰা হৈছিলা, ভালুক হৈছিলা, মেকুৰী, বাঘ হৈছিলা। মই হাঁহি হাঁহি বাহ কৰিছিলোঁ। আৰু মা, তুমি শিকাইছিলা ঈশ্বৰৰ বিশ্বাস। নমো দিয়া বাবা, নমো দিয়া। অ মানে অমিতা, এ মানে আপেল। তোমাৰ বুকুত শুই থাকোঁতে খেলিছিলোঁ জোনবাইক বেজী খোজাৰ খেল। তাৰপিছত হ'ল মোৰ স্কুল, পিঠিত কিতাপৰ বোজা। স্কুটাৰ ষ্টাৰ্ট কৰি ৰৈ থাকে পাপা। উঠা উঠা হ'ল মোৰ, জোন মোৰ, বাবা মোৰ, দাঁত ব্ৰাছ কৰা, গা ধোৱা, জোতাৰ ফিটা মাৰা। টাটা মা, টাটা। নেদেখা হোৱালৈ বাৰান্দাত তুমি ৰৈ থকা একোকে পাহৰা নাই মা। স্কুলত নবহে মন। ABCD, অ আ ক খ, এ মানে আপেল। অংক টান মা। তুমি দিয়া টিফিন বাকচটোলৈ মনত পৰে ঘনে ঘন। ৰূপালী মিছক মা ইমান লাগিছিল খঙাল। হেডমিছ আছিল মৰমীয়াল। স্কুল ছুটিৰ ঘণ্টা, সুখৰ অময়া মাত। উভতি আহিছিলোঁ মা ছায়ালৈ তোমাৰ। ৰাতি ভয় লাগিছিল, খিৰিকীৰে সোপা সোপে এন্ধাৰবোৰে খেদি আহিছিল। মোক যেন লৈ যাব দূৰ দিগন্তৰ সিপাৰে। বচোৱা মা, মোক বচোৱা। ধৰা পাপা, মোক ধৰা। তুমি বুকুত জোৰেৰে সাৱটি লৈছিলা মোক মা। নিশা টোপনি নাহিলে মোৰ নিচুকনি গান। তোমাৰ স্পৰ্শবোৰ লাগি আছে ডিঙিত মোৰ। তোমাৰ চুমাবোৰ ওলমি আছে কপালত। তোমাৰ মৰম সনা খংবোৰ আৰু পাপাৰ খং সনা চেনেবোৰ, যিবোৰৰ উজ্জ্বলতাৰ তলেদি হাউলি হাউলি আহোঁতে মই গছকিলোঁ 16 বছৰ। কিয় কৈছিলা মোক মা? কিয় কৈছিলা মোক মা? ভালকৈ পঢ়, হ'ব লাগিব ডক্তৰ। কিয় কৈছিলা পাপা মোক
পঢ় কেৱল পঢ়, দিল্লী, বেংগালুৰু, অক্সফৰ্ড। মই খেলি থাকোঁতে টানি আনিছিলা, কাৰ্টুনবোৰ চাই থাকোঁতে টিভি কৰি দিছিলা অফ, ছবি আঁকি থাকোঁতে, ফুল পুলি ৰোওঁতে, চাইকেল চলাওঁতে, দবা খেলোঁতে, সমনীয়াৰ সৈতে কাজিয়া কৰোঁতে, এতিয়া নহয় কিতাপতে তোৰ ভৱিষ্যত। মোৰ মগজুত ফিজিক্সৰ পোক, মোৰ তেজত মেথমেটিক্সৰ পৰুৱা কামোৰে মা মোক খজুৱাই, টোপনি নাযায়। মাজ ৰাতিও মই ছবি এখন আঁকিব খোজো সাৰ পাই, মাজ ৰাতি মই বজাব খোজো গীটাৰ, কেমেৰাটো লৈ ফটো তুলিব খোজো জোনাকী বৰুৱাৰ। মোৰ সপোনক বাট ভেটি ধৰে তোমাৰ সপোনে মা, তোমাৰ সপোনে পাপা। মোক মুকলি কৰি দিয়া তোমালোকৰ সপোনৰ পৰা। ক'তো ৰং নাই, বৰষুণ নাই, আকাশ নাই, ফুল নাই, জোন নাই, কেৱল কনচেপ্ট, থিয়ৰী, এম্বিশ্যন, কেৱল কেৰিয়াৰ কম্পিটিশ্যন। ভাল নালাগে মা, মোৰ ভাল নালাগে। পাপাৰ ঘাম আৰু তেজৰ মূল্যত মই যেন বিকা যোৱা সজাৰ চৰাই। কিয় মা মোক লৈ তোমালোকৰ অত দৰদাম? এই পৃথিৱী মোৰ বাবে এখন মাৰ্কশ্বিট, নম্বৰ, গ্ৰেড, চাকৰিৰ পূৰ্ণ সম্ভাৱনা। এই জীৱন মোৰ বাবে ওখ অট্টালিকা, কৃতদাস, বেলাত ফেৰত, কোট টাই। মা, মই বিচৰা পৃথিৱীখন ঢুকি নাপাওঁ। পাপা, বিচৰা জীৱনটো মই দেখা নাপাওঁ। এখন ছবি, গীটাৰৰ সুৰ, অলেখ কবিতা, কিছু ৰ'দ, কিছু নিৰুদ্দেশ, মন গ'লে বৰষুণত তিতা। ৰোহনতকৈ মোৰ মেধা কম নহয় পাপা, দীক্ষিততকৈ মোৰ বুজাৰ সক্ষমতা অধিক, ৰাজাতকৈ মোৰ হেণ্ডৰাইটিং ভাল মা। সিহঁতে ৰিলেটিভিটি জানে, থিয়ৰী অফ ইভলিউশ্যন। মই জানো আইনষ্টাইন আৰু ডাৰউইনৰ বিস্তৃত বিশাল জীৱন। তথাপি পৰীক্ষাত মোৰ নম্বৰ কম, শিক্ষকৰ কৰ্কটনা আৰু ঠাট্টাবোৰ মোৰ ফালেই উফৰি আহে। মোৰ ৰেকৰ্ড বুকত তেওঁলোকে লিখি দিয়ে, চেষ্টা কৰিব লাগিব আৰু চেষ্টা কৰিব লাগিব। মই কিহত কম মা? মই কিহত কম মা? কিয় মোক নুবুজি তুমি খং কৰা? কিয় মোক বুজিবলৈ চেষ্টা নকৰা পাপা? কেৰিয়াৰৰ জখলাত কিয় মই সৰি পৰোঁ? আৰু নহয় পাপা, তোমালোকৰ সপোনৰ উচ্চতাৰ পৰা মই সৰি পৰিব নোখোজো। তোমালোকৰ ইচ্ছাবোৰৰ উচ্চতাৰ পৰা তললৈ নামি যাব নোখোজো। মোক ক্ষমা কৰিবা। মই এই পৃথিৱীৰ বাবে মই লায়কৰ নাছিলোঁ। এটুকুৰা ঘাট, এটা শিল। পাপা, মা, এতিয়া মই যি উচ্চতাত মই ওলমি থাকিম, এতিয়া মই যি উচ্চতাত ওলমি থাকিম, নিথৰ হৈ তাৰ পৰা মোক নমাই নানিবা। মই তোমালোকৰ সপোনৰ সমান ওখ হ'ব খোজো। মই তোমালোকৰ সপোনৰ সমান ওখ হ'ব খোজো। মই তোমালোকৰ সপোনৰ সমান ওখ হ'ব খোজো।